শোনাপুৰৰ কচুতলিত আজি পুনৰ চলিব উচ্ছেদ অভিযান আৰু মই বৰ্তমান উপস্থিত আছো শোনাপুৰ কচুতলিৰ প্ৰৱেশ পথত আৰু শোনাপুৰ ৰাজহচক্ৰ এই অঞ্চলত যে দেখুৱাই আছে পৰিৱেশ উচ্ছেদ অভিযান চলিব পুনৰ আৰু প্ৰশাসন সাজু হৈছে আৰক্ষী লোক আৰু কিছু মুহূৰ্তৰ পাছতে কচুতলি অঞ্চলত প্ৰৱেশ কৰিব কেইবাখনো জেচিবিৰে আচলতে পুনৰ আজি উচ্ছেদ অভিযান চলাব। যোৱাকালি দিনটোত আমি দেখুৱাইছিলোঁ প্ৰায় 150টা ঘৰ যি ম্যাদী আৰু একচনীয়া মাটিত আছে সেই বাসগৃহসমূহ উচ্ছেদ চলোৱা হৈছিল আৰু আজিও তেনেকৈ উচ্ছেদ কৰা হ'ব। কেইবাখনো জেচিবিৰে এই উচ্ছেদ অভিযান চলাব। পুনৰ বা পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এই কচুতলি প্ৰৱেশ পথৰ দৃশ্য বৃহৎ হাৰত আৰক্ষী মোতায়েন কৰা হৈছে, দণ্ডাধীশ আহি উপস্থিত হৈছে, যি আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকল আহি উপস্থিত হৈছে আৰু কিছু মুহূৰ্তৰ পাছতে আচলতে কচুতলিত উচ্ছেদ অভিযান চলিব আৰু যি পূৰ্বতে যি বেদখল কৰিছিল চৰকাৰী ভূমি সেই চৰকাৰী ভূমি উচ্ছেদৰ পাছত এতিয়া আজি যোৱাকালি দিনটোত যি উচ্ছেদ কৰিলে সেয়া আছিলে একচনীয়া আৰু ম্যাদী মাটি আৰু তাৰ পাছত আজি আৰু পুনৰ এই ম্যাদী আৰু একচনীয়া মাটিত উচ্ছেদ চলাব প্ৰশাসনে আৰু শোনাপুৰ কচুতলিৰ এই পৰিৱেশ বৰ্তমান বহুতো আচলতে উচ্চপদস্থ বিষয়া আহি উপস্থিত হৈছে, বৃহৎ হাৰত আৰক্ষী মোতায়েন কৰা হৈছে, কেইবাটাও আচলতে আৰক্ষী বেটেলিয়ান এই ঘটনাস্থলীত মোতায়েন কৰা হৈছে আৰু কিছু সময় পাছত আচলতে প্ৰৱেশ কৰিব কচুতলি অঞ্চলত আৰু তাৰ পাছত আচলতে উচ্ছেদ অভিযান চলাব প্ৰশাসনে। দেখুৱাই আছে পৰিৱেশ, এয়া কচুতলি প্ৰৱেশ পথৰ দৃশ্য, কিছু মুহূৰ্তৰ পাছত আৰু উচ্ছেদ চলাব প্ৰশাসনে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।